মানে যিটো ৱালপেপাৰ মোবাইলত কি কাৰ ফটো থাকে ক'বাত চাব পাৰি দেখাব চাব মোবাইল কাৰো কাৰো মানে নৰ্মেল ৱালপেপাৰ আছে মোৰ কাৰো ফটো নাই গানটো চাই পেলাই হা কোনোবা তোমাৰ ৰিচেণ্টলি এনেকুৱা আহিছেনে তোমাৰ দাদা ডেটিং অপৰচুনিটি আহিছেনে নাই বাৰু তোমাৰ গানটো চাই পেলাই তোমাৰ মানে বহুতখিনি জমনি কেছ আছে কি হয় মানে কোনোবা হোষ্টেলৰ ছোৱালী চাগে দেই মানে মোক মানে গ্ৰুপত লৈ ফোন কৰে কেতিয়াবা আকৌ নাম্বাৰ ক'ত পাইছে মই নাজানো ফোন কৰে আৰু গ্ৰুপত লৈ ফোন কৰে মানে মানে তাহাঁতি গ্ৰুপত থাকে আৰু হোষ্টেলৰ কোনোবা গ্ৰুপ থাকে তোমাক এড কৰিছে মানে সিহঁতৰ গ্ৰুপত নেকি নাই হোৱাটছএপত নহয় মানে ফোন কৰে ফোন কৰে তাৰপিছত হোষ্টেলৰ কোনোবা গ্ৰুপ হ'ব আৰু কোনোবাদিনীয়ে ফোন কৰিব তাৰপিছত মানে নলবাৰী এনেকুৱা বৰপেটা ভাষাত কয় মই ইমান নাজানো তাৰপিছত মানে তাহাঁতি জোকাই থাকে মোক মানে মই মানে ভালকৈ কথা পাতি থাকোঁ মানে তাৰপিছত মই সোধোঁ নামটো কি নামটো কি নামটো নকয় কিন্তু ক'ত নাম্বাৰ পালে সেইবোৰ একো নকয় তাৰপিছত কি হয় ৰিচেণ্টলি আকৌ এবাৰ ফোন কৰিছিলে মোক তাহাঁতিয়ে কৰিছে তাৰপিছত মই যেতিয়া সুধিছিলোঁ নামটো কি কোৱা তেতিয়া নামটো ক'লেহে মই এনেকৈ কথা পাতিবলৈ ভাল হ'ব এনেকৈ তাৰপিছত মানে বেয়া পালে নেকি তাৰপিছত হেৰি এটিটিউড বুলি এনেকৈ কয় এইবোৰ জমনি মানে তাৰপিছত গম পোৱা নাই ক'ৰ হোষ্টেলৰ ছোৱালী এইটো গম নাপাওঁ নাম্বাৰ ক'ত পাইছে কটনৰো হ'ব পাৰে ক'ৰ নাজানো মানে নাম্বাৰ বা ক'ত পাইছে তাৰপিছত আৰু এটা ভাল লগা মই ৰিচেণ্টলি মানে দেখিছোঁ মানে মোৰ ইনষ্টাগ্ৰামত টেগ কৰিছে ছোৱালীজনীয়ে মোৰ স্কেচ কৰিছে স্কেচ কৰি তোমাৰ ৰখা হাতত মানে ভিডিঅ' কৰি এনেকৈ মোক টেগ কৰিছে সেইটো মানে খুব ভাল লাগিছে মোক মানে মোৰ স্কেচ কৰি ইমান ধুনীয়াকৈ কৰিছে তেনেকুৱা বস্তুবোৰ আচলতে ভাল লাগে আৰু দীপজ্যোতি তোমাৰ মানে যিটো ৱালপেপাৰ মোবাইলত কি কাৰ ফটো থাকে অকণমান চাব পাৰি দেখাব মোবাইলত মোৰ কাৰো কাৰো মানে নৰ্মেল ৱালপেপাৰ আছে মোৰ কাৰো ফটো নাই মোৰ হোৱাটছএপ ডিপি তোমাৰ অখত তোৰ পষ্টাৰছো থৈছিলে আমাৰ প্ৰিয়ম পল্লৱী বাৰ লগত তো তাৰ এইটো এখন ডিপি দি থোৱা আৰু বাকী তোমাৰ নিশ্চয় প্ৰাইভেট নাম্বাৰ আছে চাগে তুমি খুলি নোকোৱা নহওক ধেমালি কৰি লওক অকণমান একচুৱেলি কি হয় অকণমান মোৰ ভাইটি হয় চ' ভালো লাগিলে কথা পাতি পেলাই চ' বেয়া চে নাপাব আৰু নাই নাই আমি নৰ্মেলি কথা পাতিছোঁ এনেকৈ ভাল লাগে মানে আমি এজন ককায়েক ভাইকৰ নিচিনাকৈ কথা পাতিছোঁ কোনো আমি ফৰ্মেলিটি নাই আমাৰ এইটো এনেকৈ আচলতে ভাল লাগে আৰু কেতিয়াবা ড্ৰিংক চিংক কৰা নেকি ড্ৰিংক চিংক আগতে অভ্যাসটো হৈছিলে কিন্তু এতিয়া আগতে মানে আগতে মই যেতিয়া মানে কি কয় গুৱাহাটী আহিছিলে মানে অঁ গুৱাহাটী প্ৰথম এটা থাকে মানে হোষ্টেলত থাকিলে আচলতে এটা আহি যায় আৰু মানে পিজিত আছিলোঁ আচ্ছা তেনেকৈ অভ্যাসটো লাগিছিলে আৰু তাৰপিছত এতিয়া আচলতে অলপ কনচিয়াছ হৈ গৈছোঁ আৰু এভইড কৰিছোঁ খুব ভাল কথা এইবিলাক মই নাখাওঁ বাৰু আৰু যি নহওক তুমি ভাল ভাল কাম কৰি যোৱা আমি সেইবোৰ তোমাক ধন্যবাদ জ্ঞাপন কৰিম সেইখিনি সময় তুমি আমাক দিয়াৰ বাবে ধন্যবাদ তোমাক ঠিক আছে